নমস্কাৰ, মই ঋতুৰাজ। টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসম মেঘালয় সীমান্তৰ উমলাফেৰত এই পৰ্যন্ত উত্তেজনা অব্যাহত আছে, চেপা উত্তেজনাই বিৰাজ কৰিছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল অসম আৰু মেঘালয়ৰ মাজত আৰম্ভ হৈছিল সংঘাত, আৰু এই সংঘাত আৰম্ভ হোৱাৰ পাছতে এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছিল। অসমৰ আৰক্ষী চকী পৰ্যন্ত খাচী লোকে ঘেৰাও কৰিছিল, আৰু তেনে পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত উমলাফেৰৰ সমগ্ৰ পৰিস্থিতি অসম আৰক্ষীৰ নিয়ন্ত্ৰণত আছে। উমলাফেৰত নিয়ন্ত্ৰণত আছে যদিও চেপা উত্তেজনা বিৰাজ কৰিছে। আৰক্ষীৰ নিয়ন্ত্ৰণত আছে অসম মেঘালয় সীমান্তৰ উমলাফেৰ। এই ব্ৰেকিং নিউজটো জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক। শান্তি প্ৰতিষ্ঠাৰ বাবে ইতিমধ্যে অব্যাহত আছে প্ৰচেষ্টা। পূৰ্বৰ সংঘাতক লৈ চেপা উত্তেজনা আজিকো প্ৰতি অব্যাহত থকা পৰিলক্ষিত হৈছে। অঞ্চলটোত শান্তি প্ৰতিষ্ঠাৰ বাবে সজাগতা সভা পাতিছে দল সংগঠনসমূহে, আৰু উমলাফেৰত চেপা উত্তেজনা অব্যাহত আছে, আৰু অঞ্চলটোত শান্তি প্ৰতিষ্ঠাৰ বাবে এই প্ৰচেষ্টা অব্যাহত আছে। আৰক্ষী, জনপ্ৰতিনিধি, দল সংগঠনৰ নেতাই প্ৰৱেশ কৰিছে গাঁৱে গাঁৱে সজাগতা সভা পাতিবৰ বাবে, সজাগতা সৃষ্টি কৰিবৰ বাবে। এনেধৰণৰ গুৰুত্বপূৰ্ণ পদক্ষেপ এতিয়া বিভিন্ন সময়ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে, আৰু সজাগতামূলক সভা পাতি শান্তি প্ৰতিষ্ঠা কৰাৰ বাবে প্ৰচেষ্টা অব্যাহত আছে। কাৰ্বি আংলঙৰ বিশাল আৰক্ষীৰ দলে নিৰীক্ষণ কৰিছে সীমান্তৰ পৰিস্থিতি। উমলাফেৰত চেপা উত্তেজনা বিৰাজ কৰিছে। কাৰ্বি আংলঙৰ বিশাল আৰক্ষীৰ দলে নিৰীক্ষণ কৰিছে সমগ্ৰ পৰিস্থিতি, আৰু উমলাফেৰ বজাৰৰ মাজমজিয়াত স্থাপন কৰা হৈছে শিবিৰ। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল অসম মেঘালয় সীমান্তত এক বিবাদ সূচনা হ'ল, আৰু তেনে পৰিপ্ৰেক্ষিতত সেই বিবাদ সন্দৰ্ভত বিভিন্ন সময়ত সংঘাতে দেখা দিয়া পৰিলক্ষিত হ'ল, আৰু সংঘাতে যাতে পুনৰবাৰ ভয়ংকৰ ৰূপ ধাৰণ নকৰে তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন, আৰু বিভিন্ন দল সংগঠনৰ লোকে শান্তি প্ৰতিষ্ঠাৰ বাবে বিভিন্ন সময়ত সজাগতা সভা পতা পৰিলক্ষিত হৈছে। কিছুদিন পূৰ্বে অসম মেঘালয় সীমান্তত এক উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰা পৰিলক্ষিত হৈছিল, আৰু উমলাফেৰত অসমৰ আৰক্ষীৰ চাউনী ঘেৰাও কৰিছিল খাচী লোকে, আৰু তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন দল সংগঠনৰ নেতাই এতিয়া শান্তি প্ৰতিষ্ঠাৰ বাবে সজাগতা সভা অনুষ্ঠিত কৰিছে। কিন্তু মই কালি যাম, মই চিফ মিনিষ্টাৰক লগ কৰি আপোনালোকে